হে বন্ধুসকল, আজি আপোনালোকে মোৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব কিছুমান চাকৰিৰ বিষয়ে, যিটো যেন এক চাকৰিয়েই নহয়, ই এক বাম্পাৰ অফাৰ। আৰু এই বাম্পাৰ অফাৰটো কোনে দিলে আৰু কিমানটা পোষ্টৰ কাৰণে দিলে সেই বিষয়ে জানি লওক। ডিৰেক্টৰ অফ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছে দিছে এই চাকৰি। আৰু ডিৰেক্টৰ অফ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যনছে কিমানটা পোষ্টৰ কাৰণে দিলে এই চাকৰি সেই বিষয়ে জানক। টোটেল নাম্বাৰ অফ পোষ্ট 18, 18টা। আৰু এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিবলৈ হ'লে আবেদনকাৰীৰ বয়স কিমান হ'ব লাগিব সেই বিষয়ে জানি লওক। এজ বিটুইন 18 to 44 ইয়াৰ্ছ। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান হ'ব লাগিব সেই বিষয়ে জানি লওক। কেণ্ডিডেট শ্বুড হেভ ডান 8 পাছ অ'ৰ ইট ইকুইভেলেণ্ট কোৱালিফিকেশ্যন। এণ্ড আবেদনকাৰীসকলক কেনেদৰে ছিলেকশ্যন কৰিব সেই বিষয়ে জানি লওক। অল এলিজিবল কেণ্ডিডেট উইল বি ছিলেক্টেড বেষ্ট অন দিয়াৰ পাৰফৰ্মেঞ্চ ইন ৰাইটেন এক্সামিনেশ্যন। আবেদনকাৰীসকলক ৰাইটেন এক্সামিনেশ্যনৰ জৰিয়তে ছিলেকশ্যন কৰিব। যিজন ব্যক্তিয়ে বা প্ৰাৰ্থীয়ে বা আবেদনকাৰীয়ে ৰাইটেন এক্সামত ছিলেকশ্যন হ'ব বা পাছ কৰিব সিহঁতকহে ল'ব। আৰু এই পদকেইটাৰ বাবে আবেদন কৰিবলৈ হ'লে কেনেদৰে আবেদন কৰিব সেই বিষয়ে জানি লওক। হাউ টু এপ্লাই, অনলাইন যোগে আবেদন কৰিব লাগিব। আৰু এই অনলাইন যোগে আবেদন কৰাৰ অন্তিম তাৰিখ কেতিয়া সেই বিষয়ে জানি লওক। লাষ্ট ডেট অফ এপ্লিকেশ্যন 8 January 2019। তো বন্ধুসকল, ইয়াৰ বিষয়ে আৰু অধিক জানিবলৈ হ'লে আপোনালোকে মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত যাব পাৰে। মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ, সেই লিংকত ভিজিট কৰি আপোনালোকে ইয়াৰ বিষয়ে আৰু অধিক তথ্য জানিব পাৰিব। তো বন্ধুসকল, যিজন ব্যক্তি আজি মোৰ এইটো চেনেলত প্ৰথমে ভিজিট কৰিছে তেখেতক মই এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে প্ৰথমতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যনটো অন কৰি থৈ দিয়ক, যাতে মই আপলোড কৰা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে অতি সোনকালে পাই যায়। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, বেছি বেছিকৈ শ্বেয়াৰ কৰিব।